নমস্কাৰ, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। যিসকলে ইতিমধ্যে টেট পাছ কৰিছে কিন্তু চাকৰি পোৱা নাই আৰু যিসকলে টেট পৰীক্ষা দিম বুলি ভাবি আছে সেইসকলৰ বাবে এটি ভাল খবৰ আহিছে। খবৰটো আহিছে গভৰ্ণমেণ্ট অৱ এছাম এলিমেণ্টৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট দিছপুৰ গুৱাহাটী 6 অৰ্ডাৰছ বাই দি গভৰ্ণৰ অৱ এছাম নটিফিকেশ্যন। এতিয়া নটিফিকেশ্যনখন প্ৰকাশ পাইছে 19 জুলাই 2021 তাৰিখে। নটিফিকেশ্যনখন আপোনালোকে মন কৰকচোন। ইন পাৰ্চুৰেঞ্চ অৱ দি কেবিনেট ডিচিশ্যন ইন দি মিটিং হেল্ড অন 7/7/2021 দি গভৰ্ণৰ অৱ এছাম ইজ প্লিজ টু এক্সটেণ্ড দি ভেলিডিটি অৱ টিচাৰ্ছ ইলিজিবিলিটি টেষ্ট টেট চাৰ্টিফিকেট ফৰ লাইফ টাইম। 7/7/2021 তাৰিখে অসম চৰকাৰৰ কেবিনেটৰ এটা সিদ্ধান্ত হৈছিল আৰু সেই সিদ্ধান্ত মৰ্মে ভাৰতবৰ্ষৰ ৰাজ্যপালে যিসকলে এই টেট চাৰ্টিফিকেটখনৰ আগতে যিহেতু ভেলিডিটি 7 বছৰ আছিল, সেই ভেলিডিটিৰ সময় বঢ়াই লাইফ টাইম অৰ্থাৎ চিৰজীৱন কৰিছে। অৰ্থাৎ যেতিয়ালৈকে চাকৰিত এপ্লাই কৰাৰ বয়স থাকে তেতিয়ালৈকে সেই চাৰ্টিফিকেটখনৰ জৰিয়তে এপ্লাই কৰিব পাৰিব। উইথ দি ডাইৰেকশ্যন ডেট টিচাৰ্ছ হু আৰ অলৰেডি টেট কোৱালিফাইড কুড এপিয়াৰ ইন দি টিচাৰ ইলিজিবিলিটি টেষ্ট টেট ফৰ ইম্প্ৰুভিং দেয়াৰ স্ক'ৰ উইথ দি আপাৰ এজ লিমিট ফৰ ৰিক্ৰুইটমেণ্ট ইন গভৰ্ণমেণ্ট চাৰ্ভিচেছ কণ্টিনিউং টু বি 1 ফিক্স এজ পাৰ এক্সিষ্টিং গভৰ্ণমেণ্ট ৰুল। আৰু যদি যিসকলে আগতে পাছ কৰিছে তেওঁলোকে যদি নিজৰ নাম্বাৰ বঢ়াবৰ বাবে বা বয়সৰ উৰ্ধসীমাটো মানে উদ্ধসীমাৰ ক্ষেত্ৰত যাতে কোনো অসুবিধা নহয় তেনেকুৱা ধৰণে যদি তেওঁ আকৌ টেট দিব পাৰে তেতিয়াহ'লে চৰকাৰৰ যি নীতি নিয়ম আছে নীতি নিয়ম অনুসাৰে তেখেতে সেই কামখিনি কৰিব পাৰিব। গতিকে এইটো এটা অত্যন্ত ভাল খবৰ। আগতে যিহেতু এবাৰ টেট দিয়াৰ পিছত 7 বছৰৰ পিছত ভেলিডিটি গুচি যোৱাৰ তেনেকুৱা এটা নিয়ম আছিল, তাৰপিছত আকৌ দিবলগীয়া কথা আছিল, কিবা কাৰণে যদি 7 বছৰৰ ভিতৰত চাকৰি নাপায় যথেষ্ট অসুবিধা হৈছিল, কিন্তু এতিয়া তেনেকুৱা অসুবিধা নাই। এবাৰ টেট পাছ কৰিলে আপোনালোকে চিৰজীৱনলৈকে সেই চাৰ্টিফিকেটখনেৰে এপ্লাই কৰিব পাৰিব। আৰু এইখন তলত ছিগনেচাৰ আছে জইণ্ট ছেক্ৰেটৰী টু দি গভৰ্ণমেণ্ট অৱ এছাম এলিমেণ্টৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ছিগনেচাৰ আছে এম গগৈ। গতিকে আজি মই এই ভিডিঅ'টোৰ জৰিয়তে এইখিনি কথা ক'লোঁ। নিশ্চয় আপোনালোকে কথাখিনি জানি উপকৃত হৈছে আৰু উপকৃত হোৱা বুলি যদি ভাবিছে তেতিয়াহ'লে আগলৈকে ভিডিঅ'টো ফৰৱাৰ্ড কৰিব। ধন্যবাদ।